হয়, ইউ চি চিৰ লগতে আমাৰ এখন কঠোৰ জনসংখ্যা নিয়ন্ত্ৰণ আইন এখন আমি বিচাৰি আছোঁ। ইতিমধ্যে আমি প্ৰায় 10 বছৰ কাল ধৰি এই কঠোৰ জনসংখ্যা নিয়ন্ত্ৰণ আইনৰ কাৰণে আমি চৰকাৰক আহ্বান জনাইছোঁ, দাবীও জনাইছোঁ। আজি 11 জুলাই বিশ্ব জনসংখ্যা দিৱস, এই দিনটোৰ লগত সংগতি ৰাখি আমি ভাৰত চৰকাৰক আহ্বান জনাওঁ এই মঞ্চৰ পৰাই যে অতি শীঘ্ৰে ইউনিফৰ্ম চিভিল কোড, এক দেশ এক আইন, আমি যিটো বিচাৰোঁ মানে এখন দেশ এখন আইন হ'ব লাগে। আৰু লগতে অতি শীঘ্ৰে, যিহেতু ইতিমধ্যে আমি ভাৰত পৃথিৱীৰ ভিতৰতে এখন জনবহুল দেশ হিচাপে পৰিগণিত হৈছোঁ, চীনক ইতিমধ্যে আমি চাই পেলাইছোঁ। গতিকে মাটিকালি হিচাপতো আমি যিহেতু চীনতকৈ আমাৰ মাটিকালি কম, আমি পৰিকল্পনা নহয়, এতিয়া এখন আইন লাগে যাৰ জৰিয়তে আমি যাতে আমাৰ জনসংখ্যা যি বিস্ফোৰণ ঘটিছে তাৰপৰা যাতে পৰিত্ৰাণ পাই পেলাই আমি নেক্সট জেনেৰেশ্যনটো যাতে আমি এটা সুফল দিব পাৰোঁ, সেই দাবী লৈ আমি আজি জনসমাৱেশ এটা সমদল কৰিব বিচাৰিছোঁ নগাঁৱৰ আজি মাজমজিয়াৰ টাউনৰ মাজমজিয়াৰ মাজেদি। এটা আমি মেছেজ দিব বিচাৰিছোঁ যে জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে আমি এই বিলখন, মানে জনসংখ্যা নিয়ন্ত্ৰণ আইন আৰু ইউনিফৰ্ম চিভিল কোডখন আমি বিচাৰোঁ, আৰু চৰকাৰে যাতে আহি থকা পাৰ্লিয়ামেণ্ট ছেশ্যনত যাতে এইটো উত্থাপন কৰি পেলাই এইখন এখন আইন হিচাপে পৰিগণিত কৰি পেলাই আমাক যাতে আশ্বাস দিয়ে। সমূহত আমি নিজে এৱাৰনেছ কেম্প কৰিছোঁ, তেওঁলোকৰ আমি তাত থকা আমাৰ ভণ্টি বাইদেউ যিসকল নাৰীসকল আছে তেওঁলোকৰ লগতো আমি আলোচনা কৰিছোঁ, আমি পুৰুষসকলৰ লগতো আলোচনা কৰিছোঁ, আৰু তাৰে ফল হিচাপে আপোনালোকে দেখিবলৈ পাইছে যে যথেষ্ট সংখ্যক সংখ্যালঘু লোক, আজি ইছলামিক ধৰ্মৰ লোক আজি আমাৰ লগত আজি সহযোগিতা কৰিছে। তেওঁলোকেও বিচাৰে যে জনসংখ্যা নিয়ন্ত্ৰণ হ'ব লাগে, আৰু জনসংখ্যা নিয়ন্ত্ৰণ যদি নহয় যিবিলাক আমি কুফল দেখিবলৈ পাই আছোঁ, বেদখলমুক্ত কৰিব লগা হৈছে, মানুহে থাকিবলৈ জেগা নোহোৱা হৈছে, গছ গছনি কাটি ধ্বংস হৈছে, বা তেনেকুৱা ধৰণৰ আমি কুফল আমি ইতিমধ্যে দেখিবলৈ পাই আছোঁ, তাৰ যাতে তেনেকুৱা ধৰণৰ কুফল আমাৰ ভৱিষ্যত জেনেৰেশ্যনটো যাতে মানে সন্মুখীন হ'ব লগা নহয়, সেইকাৰণে আমি জনসংখ্যা নিয়ন্ত্ৰণ আইন লগতে ইউনিফৰ্ম চিভিল কোডটো বিচাৰি পেলাই এই সমদল আমি আগবঢ়াইছোঁ।